ইমান বেছি গৰম আৰু পুৱাৰ ভাগতে যদি সকলোখিনি কাম কৰি লোৱা নহয় পিছত আৰু পাকঘৰটোত সোমাই থাকিবলৈ যে মোৰ একেবাৰেই মন নাযায়। আৰু সেয়েহে ৰাতিপুৱা খৰিচাখিনিৰ পৰা আৰম্ভ কৰিছোঁ। আৰু খৰিচাখিনি এসপ্তাহমানেই হ'ল এনেকৈ টেঙা দি থোৱা, আৰু সেয়েহে ভাবিছোঁ আচাৰ অকণমানকে কৰি থওঁ আৰু ভালদৰে চেপি লৈছোঁ। আৰু এলাহ কৰি থকাৰ বাবে মোৰ আচাৰ বনোৱাই নহয়গৈ। সেয়েহে আজি যিমানেই গৰম নহওক ৰাতিপুৱাই পৰিকল্পনা কৰিছোঁ যে খৰিচা আচাৰখিনি বনাম। আৰু বিশ্বাস কৰক, এই আচাৰকণ যদি বনাই থোৱা থাকে তেতিয়া আলহীক লুচিৰ লগত বনাই দিবলৈও খুব ভাল লাগে, আৰু নিজেও ৰাতিপুৱা লুচিৰ লগত হওক ভাতৰ লগত হওক খাব পাৰি। হাই ফ্ৰেণ্ডছ, কি খবৰ, ভালে আছেনে বাৰু সকলো? পুনৰ এটা ভিডিঅ'ৰ যোগেদি আপোনালোকৰ মাজলৈ আকৌ আহিলোঁ আৰু আপোনালোক সকলোকে মোৰ চেনেলটোলৈও স্বাগতম জনাইছোঁ। বহুত বেছি গৰম পৰিছে নহয়নে বাৰু, সেয়েহে পুৱাৰ ভাগতে আজি মই সকলোখিনি বনাই মেলি আজৰি হৈছোঁ। আৰু আজি মই আপোনালোকৰ বাবে কঁঠাল গুটি ৰেচিপি এটাহে আনিছোঁ, গতিকে কেনেদৰেনো বনাইছোঁ এই তৰকাৰীখন আহকচোন ভিডিঅ'টো চাব। কঁঠাল গুটিখিনি মই বাকলি গুচাই দুটা চিটি মাৰি কুকাৰটোত সিজাই লৈছোঁ আৰু তাৰপিছত এই ৰঙা অংশবোৰ এৰুৱাই দিছোঁ। কেৰাহীখনত মই তেল দি ৰাখিছোঁ আৰু ইয়াত মই প্ৰথমতে দিছোঁ গোটা জিৰা আৰু দিছোঁ দুটা শুকান জলকীয়া। এতিয়া মই ইয়াতে দুটা বিলাহী কাটি লৈছোঁ মজলীয়া চাইজৰ আৰু সেইদুটাও ইয়াতে দি দিম। বিলাহীখিনি গলিবৰ কাৰণে মই ইয়াত নিমখ দি দিছোঁ আৰু মই নিমখটো একেবাৰে এড কৰিছোঁ। বিলাহীখিনি এয়া গলিছে আৰু এতিয়া মই ইয়াত দিছোঁ জলকীয়াৰ গুড়ি। এতিয়া মই ইয়াত পিঁয়াজ কুটি লৈছিলোঁ আৰু সেইখিনি মই ইয়াতে দি দিম। আৰু পিঁয়াজখিনি দিয়াৰ পাছত মই এতিয়া অলপ সময় ভাজিম আৰু যেতিয়ালৈকে পিঁয়াজৰ পৰা পানীটো ওলাই নাযায় তেতিয়ালৈকে এইখিনি ভাজিব লাগিব। পিঁয়াজ মই এনেদৰে দেৰিকৈ দিয়াৰ কাৰণ পিঁয়াজখিনি জ্বলাই দিব খোজা নাই ভাজি লৈ, আৰু যেতিয়া পিঁয়াজ এনেদৰে দিয়া হয় তেতিয়া এই তৰকাৰীখনৰ সোৱাদ ইমানেই বেছি বঢ়িয়া হয় যে বাৰে বাৰে খাবলৈ মন যাব। এতিয়া দিছোঁ মই ইয়াত আদা নহৰু পেষ্ট আৰু নহৰুটো মই অলপ সৰহকৈ দিছোঁ। জোখমতে দিছোঁ হালধি। আমি বহুতে বহুত ধৰণে তৰকাৰী বনাই খাওঁ কিন্তু অকণমান হ'লেও আপোনালোকে সকলোৱে হয়তো লক্ষ্য কৰে 19-20 হয়েই, মানে কেতিয়াবা ভাল হয় কেতিয়াবা বেয়া হয়, আৰু তাৰ কাৰণ কি জানেনে, আমি এই মছলাবোৰ এড কৰাৰ ওপৰত কথা। গতিকে এনেদৰে এবাৰ খাই চাবচোন বাৰু এইটো নতুন ষ্টাইলত, খুবেই ভাল লাগিব। আৰু এয়া চাওক পিঁয়াজৰ পৰা পানী ওলাইছে আৰু মই এতিয়া এনেই পুৱাতে কঁঠাল গুটিখিনি দি দিছোঁ। কিছুমান বস্তু বনোৱা বা খোৱাৰ নিজস্ব একোটা ষ্টাইল থাকে আৰু আমি যদি অকণমান মন দি সেই বস্তুখিনি বনাওঁ খাবলৈ কিন্তু অপূৰ্ব হয়, বহুত বেছি ভাল লাগে। আৰু এতিয়া ইয়াতে মই দিছোঁ জিৰা গুড়া অকণমান, বহুত বেছি বেছি দিব নালাগে, আৰু ধনিয়া গুড়াও দি লৈছোঁ অকণমান। আৰু 2 মিনিটমান ভজাৰ পাছত অকণমান যেতিয়া শুকাইছে মই ইয়াতে পানীখিনি দি দিম। পানীটো এটা নিজৰ হিচাপত দি ল'ব, আপুনি যিমানখিনি আপোনাক প্ৰয়োজন হয় সেই হিচাপে পানীটো দি ল'ব। আৰু কঁঠাল গুটিখিনি সিজাই লৈছোঁ যদিও তৰকাৰীখিনি কঁঠালখিনি আৰু অকণমান সিজিলে খাবলৈ বেছি বঢ়িয়া হয়। মোক পানী আৰু অলপ প্ৰয়োজন আছে সেয়েহে মই আৰু অলপ দি লৈছোঁ ইয়াত, কাৰণ যিমানে উতলে খাবলৈ কিন্তু তৰকাৰীবোৰ সিমানেই বেছি বঢ়িয়া হয়। এতিয়া মই ইয়াত মাছ ফ্ৰাই কৰি লৈছোঁ আগতীয়াকৈ, আৰু মাছ ফ্ৰাই কৰি থাকিলে ভিডিঅ'টো বৰ বেছি দীঘলৈ যায়, আৰু মই মাছখিনি ইয়াতে দি দিছোঁ। ইমান বেছি মজা লাগে, আপোনালোকে যদি নিজে এনেকৈ খাই নাচায়, বিশেষকৈ আৰু এতিয়া কঁঠালৰ ছিজন হয়, আপোনালোকে যদি কঁঠাল গুটিৰে এনেদৰে খাই নাচায় তেনেহ'লে আৰু কঁঠাল গুটিকেইটাই বেয়া পাব, নহয় জানো? বাৰু ঢাকনিখন মাৰি মই এইখিনি অকণমান সিজিবলৈ দিম।
আৰু এয়া হৈ গ'ল মই এয়া শুকাই যাব কথাগুলি যিহেতু দি থোৱা আছে আৰু যদি জোল কৰি ৰাখিব বিচাৰে জোল হিচাপেও খাব পাৰে আৰু নহ'লে আপোনালোকে অকণমান গাখীৰো খাব পাৰে মই দুটামান কঁঠাল গুটি ভাঙি দিছোঁ ভাঙি দিছোঁ এইকাৰণে খাবলৈ বহুত বেছি টেষ্টি হ'ব তেতিয়া বেছি বনোৱা নাই দুই তিনিটামান ভাঙি দিছোঁ আৰু ভাঙি দিলে গ্ৰেভি হ'ব খাই বহুত বেছি আৰু মই অকণমান গ্ৰেভি হ'লে খুব ভাল পাওঁ খাই আৰু এয়া হৈ গ'ল মই গেছটো অফ কৰি দিছোঁ এয়া মই সকলোখিনি কাঢ়িয়েই দিলোঁ আপোনালোকে এইটো ষ্টাইলত বনাই খাই চাবচোন বাৰু বহুত বেছি টেষ্টি লাগে আৰু মই যেনেদৰে বনাইছোঁ এই তৰকাৰীখন মাছ নিদিলেও ইয়াৰ সোৱাদ অত্যন্ত সুন্দৰ হয় গতিকে কঁঠালৰ ছিজনত বিশেষকৈ এনেদৰে খাই চাব নহ'লে কঁঠাল গুটিকেইটাই খুব বেয়া পাব গতিকে এনেধৰণৰ ভিডিঅ' লৈ মই আপোনালোকৰ ওচৰলৈ আকৌ আহিম আকৌ লগ পাম সকলো ভালে থাকক তাৰে কামনা কৰিছোঁ আজিলৈ আমি তেন্তে বাই বাই